চলিত আমাৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক দুয়োটা পৰীক্ষাতে কোনো ধৰণে ক'তো প্ৰশ্নকাকত ফাদিল হোৱা নাই বা ফাদিল হোৱাৰ তথ্য প্ৰমাণ আমাৰ ওচৰত অহা নাই। প্ৰশ্নকাকত তেতিয়া ফাদিল হৈছে বুলি কোৱা যায় যেতিয়া পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগত সেই প্ৰশ্নকাকতখন বাহিৰত কাৰোবাৰ হাতত পৰে। যিকেইখন প্ৰশ্ন ফাদিল হোৱা বুলি যিটো অভিযোগ আনিছে যে পৰীক্ষা অনুষ্ঠিত হৈ যোৱাৰ পাছত বা পৰীক্ষা এঘণ্টা ডেৰ ঘণ্টাৰ পাছত কোনোবাই ছাত্ৰ ছাত্ৰী তেওঁলোকে বাহিৰত এইটো উলিয়াইছে। সাধাৰণতে বুলি নহয়, আমাৰ নিয়ম মতে এক ঘণ্টাৰ পাছত যিকোনো ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা হলৰ পৰা ওলাই আহিব পাৰে। মই পুনৰ কৈছোঁ, এক ঘণ্টাৰ পাছত যিকোনো পৰীক্ষাৰ্থী পৰীক্ষা হলৰ পৰা ওলাই আহিব পাৰে আৰু এক ঘণ্টাৰ পাছত তেওঁ ওলাই আহি প্ৰশ্নকাকতখন তেওঁ ক'ত দিয়ে বা য'তেই নিদিয়ক কিয় সেই প্ৰশ্নকাকতখনৰ উত্তৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে লাভ কৰাটো সম্ভৱপৰ নহয়। গতিকে এঘণ্টাৰ পাছত প্ৰশ্নকাকতখন কোনো পৰীক্ষাৰ্থীয়ে আহি বাহিৰত কাৰোবাক দেখুৱালে, কোনোবা ছ'চিয়েল মিডিয়াত দিলে, সেইটো আমি প্ৰশ্নকাকত ফাদিল হোৱা বুলি নকওঁ। প্ৰশ্নকাকত ফাদিল হোৱা বুলি তেতিয়াহে অভিযোগটো হ'ব যেতিয়া পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগতে প্ৰশ্নকাকতখন যদি কোনো মিডিয়াত বা বাহিৰত কাৰোবাৰ হাতত পৰে। এতেকে আমাৰ দুয়োটা পৰীক্ষা এতিয়ালৈকে সুন্দৰভাৱে অনুষ্ঠিত হৈ আছে, কোনো পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱা নাই। গতিকে ছাত্ৰ ছাত্ৰী অভিভাৱকসকল ইয়াক লৈ কোনো ধৰণে উৎকণ্ঠিত হোৱাৰ কোনো প্ৰয়োজন নাই। ইয়াত সিদিনাখন আমি বিভিন্ন টিভিতো আমি দেখিলোঁ যে গণিৰগ্ৰাম ঠাইত যি জে আৰ হায়াৰ ছেকেণ্ডেৰী স্কুল আছিল তাত দেৱাল বগাই কিছু লোকে নকল যোগান ধৰাৰ নিচিনা এটা পৰিৱেশ সৃষ্টি হৈছিল আৰু সেইটো সকলোৰে দৃষ্টিগোচৰ হৈছে, মাননীয় মুখ্যমন্ত্ৰীৰো দৃষ্টিগোচৰ হৈছে আৰু আজি এক নিৰ্দেশযোগে সেইদিনাখন ইংৰাজী পৰীক্ষা আছিল, গতিকে ইংৰাজী পৰীক্ষাটো গণিৰগ্ৰাম যিখন জে আৰ হায়াৰ ছেকেণ্ডেৰী স্কুল আছিল তাত সেইটো বাতিল কৰা হৈছে, তেওঁলোকে পুনৰ পৰীক্ষা দিব লাগিব। নকলৰ পৰিভৰ য'ত দেখা গৈছে তাত লগে লগে তথ্য প্ৰমাণ সচেতন মহলে আমাক দিব লাগে। আমিতো চৰকাৰীভাৱে বা আমাৰ কাউন্সিলৰ তৰফৰ পৰা, বৰ্ডৰ তৰফৰ পৰা, জিলা প্ৰশাসনৰ জৰিয়তে আমি কটকটীয়া নিৰাপত্তাৰ মাজত আৰু নকল নোহোৱাকৈ আমি পৰীক্ষাটো অনুষ্ঠিত কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ।